নমস্কাৰ বন্ধুসকল ব্ৰাডাৰ্ছ বিগাৰী এণ্ড কাল্টিভেশ্যন চেনেলটোতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল যদি আমি গাহৰি পালন সফল হ'ব বিচাৰোঁ তেতিয়াহ'লে আমাক কি লাগিব প্ৰথমতে ভাল উন্নত জাতৰ পোৱালি লাগিব ভাল উন্নত জাতৰ পোৱালি হ'লেহে আমি সেই পোৱালিটো সোনকালে ডাঙৰ কৰিব পাৰিম সোনকালে ছাৰ্ভিচ দিব পাৰিম আৰু সোনকালে সেই মাকৰ পৰা পোৱালি লৈ পেলাই আমি বিক্ৰী কৰিব পাৰিম আৰু যদি মাক ভাল হয় তেতিয়া সেই পোৱালিৰ কোৱালিটিটোও ভাল হয় আৰু যদি মাত ভাল নহয় তেতিয়াহ'লে পোৱালিৰ কোৱালিটিও ভাল নহয় আৰু আপুনি ভাল দামত বিক্ৰী কৰিব নোৱাৰিব আৰু যদি ভাল কোৱালিটিৰ পোৱালি আপুনি প্ৰডাকশ্যন কৰিব পাৰে তেতিয়াহ'লে সেই পোৱালিৰ পৰা আপুনি ভাল টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু সোনকালে আপুনি গাহৰি পালনো সফল হ'ব পাৰিব তো মই এই ভিডিঅ'ৰ জৰিয়তে আজি আপোনালোকক এটা পোৱালি ক্ৰয় কৰোঁতে এটা ভাল জাতৰ বা ভাল উন্নত মানদণ্ডৰ পোৱালি ক্ৰয় কৰিব যাওঁতে আমি কি কি কথাত গুৰুত্ব প্ৰদান কৰিব লাগে সেইখিনি অকণমান ক'বলৈ চেষ্টা কৰিছোঁ যিমানখিনি অভিজ্ঞতা মই এতিয়ালৈকে লাভ কৰিছোঁ সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ যাতে আপোনালোকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় বা নতুন নতুন গাহৰি পালন কৰাসকলে যাতে সেই সমস্যাবোৰ ভুগিবলগীয়া নহয় সেয়েহে মই মোৰ এক্সপেৰিয়েঞ্চখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ যিসকলে নতুনকৈ গাহৰি পালন কৰি আছে বা কৰিব কৰিম বুলি ভাবি আছে তেওঁলোকে যদি ভিডিঅ'টো শেষলৈ চাই তেতিয়াহ'লে বহু কথা জানিব পাৰিব তো বলক আমি কি কি কথাত গুৰুত্ব প্ৰদান কৰিব লাগে পোৱালি ক্ৰয় কৰোঁতে সেইখিনি আলোচনা কৰোঁ বন্ধুসকল যেতিয়া আমি উন্নত জাতৰ উন্নত মানৰ পোৱালি ক্ৰয় কৰিব যাওঁ তেতিয়াহ'লে প্ৰথমতে আমি লক্ষ্য কৰিব লাগে পোৱালিটোৰ নেপুলছ কেইটা যদি বাৰটা আছে তেতিয়া ঠিকেই আছে আৰু যদি চৈধ্যটা আছে তেতিয়াহ'লে বহুত ভাল আৰু যদি আপোনাৰ ষোল্লটা বা ওঠৰটা আছে তেতিয়াতো আৰু ক'বই নালাগে সেই পোৱালিটো আপুনি নিশ্চিন্ত মনে ক্ৰয় কৰি পেলাই লৈ আহক আৰু সেই মাকৰ পৰা আপুনি দহটাৰ পৰা আপুনি ষোল্লটালৈকে ওঠৰটালৈকে পোৱালি পাবলৈ সক্ষম হ'ব তো নিপলছটো কম হ'লে আপোনাৰ অসুবিধা আহিব অসুবিধা পোৱালি দিয়াৰ ক্ষেত্ৰতো লগতে যেতিয়া আপোনাৰ পোৱালি আঠ নটা পোৱালি হ'ব তেতিয়া অকণমান গাখীৰ খাওঁতে অকণমান অসুবিধা হ'ব পাৰে এই পোৱালিটোৰ নিপলছ বাৰটা তো বাৰটা থাকিলে চলি যায় কিন্তু যদি চৈধ্যটা বা ষোল্লটা হয় তেতিয়াহ'লে বহুত ভাল হয় বাৰটা হ'লে আপোনাৰ আমাৰ ইয়ক শ্বেয়াৰ বা হেমচেয়াৰ হ'লে অকণমান অসুবিধা হ'ব পাৰে কিন্তু যদি চৈধ্যটা বা ষোল্লটা থাকে তেতিয়াহ'লে বেষ্ট আৰু কিন্তু আমাৰ লোকেলবিলাকতো আৰু গাহৰিবিলাক পোৱালি পোৱালিবিলাক সৰু সৰু হয় তথাপিতো কিছুমান গাহৰি গাহৰি মাকবিলাক বাৰটাৰ পৰা চৈধ্যটালৈকে ষোল্লটালৈকে পোৱালি দিয়ে তো বাৰটাই যদি নিপলচ থাকে তেতিয়াহ'লে আপোনাৰ যদি পোৱালি চৈধ্যটা হয় তেতিয়াহ'লে কিমান অসুবিধা হ'ব গতিকে আপোনালোকে পোৱালি ক্ৰয় কৰোঁতে প্ৰথমতে আপোনালোকে নিপলচটো চাই ল'ব ভালদৰে যদি চৈধ্যটা আছে ঠিকে আছে বাৰটা হ'লে ঠিকেই আছে কাৰণ ইয়ক্সিয়াৰ পোৱালি যদি দহটাও জন্ম পায় তথাপিও আপোনাৰ বহুত কাৰণ সেই পোৱালিটো আপুনি কমচে কম পাঁচ হেজাৰত বিক্ৰী কৰিব আৰু পাঁচ হেজাৰত বিক্ৰী কৰিলে আপোনাৰ ভাল টকা উপাৰ্জন হ'ব কিন্তু লোকেল পোৱালি আপুনি ইমান নাপায় পঁয়ত্ৰিছশৰ পৰা চাৰি হাজাৰ টকা পাব বা পোৱালিবিলাকো সৰু ছাইজৰ হয় কিন্তু যদি আপোনাৰ ইয়ক শ্বেয়াৰ বা হেমচেয়াৰ হয় তেতিয়াহ'লে পোৱালিৰ পোৱালিৰ চাইজটো ডাঙৰ হয় ডাঙৰ হ'লে আপোনাৰ দহটা পোৱালি হ'লে বাৰটা নেপলছ হ'লে অসুবিধাই হয় তো সেইকাৰণে আপোনালোকে নেপলচটো চাব যদি বাৰটাৰ ওপৰত আছে তেতিয়াতো বহুত ভাল আপুনি নিশ্চিন্ত মনে সেই গাহৰিজনীক বা গাহৰি পোৱালিটোক ক্ৰয় কৰিব দ্বিতীয়তে আহিব আপুনি লেংথ মানে দীঘলটো আপুনি চাব দীঘলটো বেছি হ'লে ভাল হয় এটা নিপুলছৰ পৰা আন এটালৈ অকণমান দূৰত্বটো থাকে তেতিয়া পোৱালিবিলাক যেতিয়া পোন্ধৰ বিছদিন হ'ব য়ক্সাৰ পোৱালি এটা বহুত ভাল কোৱালিটিৰ যদি আপুনি বনাব বিচাৰে তেতিয়াহ'লে ভাল দানা খোৱাব লাগিব আৰু ভাল দানা খোৱালে আপোনাৰ বিছৰ পৰা পঁচিছ দিনৰ ভিতৰত বহুত বেছি ডাঙৰ হ'ব আৰু ডাঙৰ হ'লে ঠাইখিনি বেছি লাগিব গাখীৰ খাওঁতে তো যদি আপোনাৰ গাহৰিজনী দীঘল হয় তেতিয়াহ'লে নিপুলচবিলাকৰ ডিষ্টেঞ্চো বেছি হ'ব এইখন ভৰিৰ পৰা আন এ দুখন ভৰিলৈ বহুত দীঘল হ'ব আগ ভৰিৰ পৰা পিছফৰিলৈ দীঘল হ'ব আৰু সেইখিনি ঠাইত ধুনীয়াকৈ পোৱালিবিলাক গাখীৰ খাবলৈ সুবিধা হ'ব আৰু যদি আপোনাৰ গাহৰিজনী চুটি হয় তেতিয়াহ'লে ঠাইটো কম হ'ব ঠাইটো কম হ'লে আপোনাৰ ইয়কশ্বাৰ পোৱালিবিলাক গাখীৰ খাওঁতে অসুবিধা পাব তো ডাঙৰ হৈ আহিব সি মানে সিহঁতৰ ঠাই নোহোৱা হ'ব ঠাই নোহোৱা হ'লে মানে কি সিহঁতৰ মাজতে কাজিয়া লাগিব কামোৰা কামোৰি লাগিব নিপুলচবিলাক খাব নাপাব ঠাইখিনি কমি আহিব তো সেইকাৰণে আপুনি চেক পোৱালি ক্ৰয় কৰি দি অকণমান দীঘল চাইজৰ পোৱালি ক্ৰয় কৰিব নিপলছবিলাক বাৰটাৰ পৰা ষোল্লটা ওঠৰটা তেনেকৈ থকা থকা পোৱালি বিচাৰিব আৰু তেনেকুৱা ধৰণৰ পোৱালীয়ে তেনেকুৱা ধৰণৰ মাকে পোৱালি দিয়াৰ সম্ভাৱনাটো বেছি মানে বেছি পোৱালি দিয়াৰ সম্ভাৱনাটো বেছি তো আৰু আপোনালোকে পোৱালিৰ পিঠিটো চাব যদি আপোনাৰ অকণমান পোৱালিৰ পিঠিটো চেপন আছে সেই পোৱালিটো আপোনালোকে পাৰিলে নিকিনিব অকণমান বহল হ'ব লাগে আৰু তেনেকুৱা চাইজৰ পোৱালিবিলাক সকলোৱে পচন্দ কৰে আৰু যদি মাকৰে চাইজটো ভাল নহয় তেতিয়াহ'লে পোৱালিটো ক'ৰ পৰা চাইজৰ হ'ব বা কোৱালি ক'তনো পোৱালিবিলাক ভাল কোৱালিটিৰ হ'ব তো সেইখিনি আপোনালোকে লক্ষ্য কৰিব সেই তিনিটা বস্তু যদি আপোনালোকে ভালদৰে লক্ষ্য কৰে সেই বস্তু দি তিনিটা যদি বা গুণ তিনিটা যদি আপোনালোকে পোৱালিৰ গাত পায় তেতিয়াহ'লে সেই পোৱালিহে আপুনি ক্ৰয় কৰিব আৰু তেনেকুৱা ধৰণৰ পোৱালিৰ পোৱালি দিয়াৰ সম্ভাৱনাটো বহুত বেছি মানে বেছিকৈ পোৱালি দিয়াৰ সম্ভাৱনাটো বেছি আৰু ভাল কোৱালিটিৰ পোৱালি আপোনালোকে সেই মাইকী গাহৰিজনীৰ পৰা ল'ব পাৰিব তো এইখিনিয়ে আছিল বন্ধুসকল নিশ্চয় বুজি পাইছে গাহৰি পোৱালি ক্ৰয় কৰি কৰোঁতে কি কি কথাত আমি গুৰুত্ব প্ৰদান কৰিব লাগে তো আৰু যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে